ছাত্রছাত্রী সকল পোনপ্রথমে মোৰ ইউটিউব চ্যানেলটোলৈ তোমালোক সকলোকে স্বাগতম জানাইছো। আজিৰ এইটো ভিডিঅত আমি আলোচনা কৰিম তৃতীয় শ্রেণীৰ পৰিবেশৰ পাঠ 5 আমাৰ দৈনন্দিন জীৱনত পানী এই পাঠটিৰ প্ৰশ্ন উত্তৰসমূহ। গতিকে তোমালোকে ভিডিঅটো আৰম্ভণিৰ পৰা শেষলৈকে চাই থাকিবা। এয়া হৈছে তোমালোকৰ অনুশীলনী। এক নম্বৰত দিছে উত্তৰ লিখা, ক কি কি উৎসৰ পৰা আমি পানী পাওঁ, খ তুমি আৰু ওচৰ চুবুৰীয়াই পানী ক'ৰ ক'ৰ পৰা পোৱা, গ তোমালোকৰ অঞ্চলত বা ওচৰে পাঁজৰে থকা বিল জান জুৰিৰ নাম লিখা, ঘ দূষিত পানী খোৱাৰ উপযোগী হয়নে, ক পানী কি কি কামত ব্যৱহাৰ কৰা হয়, ভূজল কি। ছাত্ৰছাত্ৰীসকল বলা আগতে এই প্ৰশ্নকেইটাৰ উত্তৰ চাই লওঁ, তাৰপিছত আমি 2 নম্বৰ 3 নম্বৰ এনেকৈ গোটেইকেইটা প্ৰশ্নৰ উত্তৰ আলোচনা কৰিম। ছাত্ৰছাত্ৰীসকল তোমালোকৰ প্ৰথম প্ৰশ্নটো আছিল কি কি উৎসৰ পৰা আমি পানী পাওঁ। উত্তৰত লিখিবা বৰষুণ, খাল বিল, পুখুৰী, হ্ৰদ, নদ নদী, জান জুৰি, সাগৰ মহাসাগৰ, দমকল, কুঁৱা আদিৰ পৰা আমি পানী পাওঁ। এতিয়া খত চোৱা, তুমি আৰু ওচৰ চুবুৰীয়াই পানী ক'ৰ ক'ৰ পৰা পোৱা। তো আমি আৰু আমাৰ ওচৰ চুবুৰীয়াই দমকল, কুঁৱা, বৰষুণ আদিৰ পৰা পানী পাওঁ। তুমি আৰু তোমাৰ ওচৰ চুবুৰীয়াই যিকেইটা উৎসৰ পৰা পানী পোৱা সেই উৎসকেইটাৰ নাম ইয়াত লিখিবা। অ'কে ছাত্ৰছাত্ৰীসকল এতিয়া 2 নম্বৰৰ প্ৰশ্নটোলৈ চোৱা। 2 নম্বৰত দিছে তোমালোকৰ অঞ্চলত বা ওচৰে পাঁজৰে থকা বিল জান জুৰিৰ নাম লিখা। তো ছাত্ৰছাত্ৰীসকল এইটো প্ৰশ্ন উত্তৰ তোমালোকে নিজে লিখিব লাগিব, আৰু যদি তোমালোকে নাজানা তোমালোকৰ ওচৰে পাঁজৰে থকা বিল জান জুৰিৰ নাম, তেনেহ'লে তোমালোকে শিক্ষকক সুধিবা বা তোমালোকৰ মা বাপেকক বা গাৰ্জেণ্টক বা কোনো জ্যেষ্ঠ ব্যক্তিক সুধিবা যে তোমালোকৰ ওচৰে পাঁজৰে থকা বিল আৰু জান জুৰিৰ নাম, আৰু তেওঁলোকৰ সহায় লৈ তোমালোকে এইটো প্ৰশ্ন উত্তৰ নিজে নিজেই লিখিবা। অ'কে তাৰপিছত ঘট দিছে দূষিত পানী খোৱাৰ উপযোগী হয়নে, উত্তৰত লিখিবা দূষিত পানী খোৱাৰ উপযোগী নহয়। 9 নম্বৰত দিছে পানী কি কি কামত ব্যৱহাৰ কৰা হয়, উত্তৰত লিখিবা পানী বিভিন্ন কামত ব্যৱহাৰ কৰা হয়, যেনে খাবলৈ, গা ধুবলৈ, কাপোৰ ধুবলৈ, জুই নুমাবলৈ, হাত ধৰিবলৈ। 10 নম্বৰত দিছে ভূজল কি, উত্তৰত লিখিবা মাটিৰ তলত থকা পানীক ভূজল বোলে, অৰ্থাৎ আমি যিখিনি পানী ভূগৰ্ভৰ পৰা পাওঁ, অ'কে সেইখিনি পানী কি বুলি কয়, ভূজল বুলি কয়। 2 নম্বৰত চোৱা, 2 নম্বৰত দিছে তলৰ শব্দ শৃংখলটোত থকা পানীৰ উৎসবোৰ বাছি উলিয়াই তাত গোল চিনেৰে ঘেৰ দিয়া। তো ছাত্ৰছাত্ৰীসকল এইটো এটা শব্দ শৃংখল হয়। তো এই শব্দৰ শৃংখলটোত পানীৰ উৎসৰ নাম দিয়া আছে, তো সেই নামবোৰ উলিয়াই গোল চিনেৰে ঘেৰ দিবলৈ দিছে। তো এইটো এটা দি দিছে উদাহৰণস্বৰূপে নিজৰা। ঠিক এইদৰে বাকী যিকেইটা পানীৰ উৎসৰ নাম দিয়া আছে সেইকেইটা আমি ঘেৰ দিব লাগে। তো এইটো চোৱা, মই দিছোঁ খাল, নদী, হ্ৰদ, তাৰপিছত সাগৰ, দমকল, বিল, পুখুৰী, বৰষুণ, এইকেইটা হৈছে পানীৰ উৎস। এইকেইটাৰ পৰা আমি কি পাওঁ, পানী পাওঁ। তো ধুনীয়াকৈ তোমালোকে কাঠ পেঞ্চিলেৰে ঘেৰ দিবা। অ'কে এতিয়া 3 নম্বৰত চোৱা, 3 নম্বৰত দিছে ঘৰত আৰু বিদ্যালয়ত পানীৰ অপচয় দূৰ কৰিবলৈ তুমি কি কৰিবা। তো বলা এইটো প্ৰশ্ন উত্তৰ আমি চাওঁ। ছাত্ৰছাত্ৰীসকল 3 নম্বৰৰ প্ৰশ্নটোৰ উত্তৰ তোমালোকে এনেদৰে লিখিবা, ঘৰত আৰু বিদ্যালয়ত পানীৰ অপচয় দূৰ কৰিবলৈ আমি বিভিন্ন ব্যৱস্থা হাতত ল'ব পাৰি, যেনে ক ব্ৰাছ কৰি থাকোঁতে পানীকল খুলি থ'ব নালাগে, পানীকল মানে পানী যি টেপ আছে সেইটোৰ কথা কৈছে। অ'কে পিছত খত লিখিবা যিকোনো কাম কৰোঁতে পানীকলটো খুলি থৈ আঁতৰি যাব নালাগে। গত লিখিবা শাক পাচলি, চাউল দাইল ধোৱা পানী পেলাই নিদি গছৰ পুলি, ফুল ৰোৱা টাব আদিত, এইটো ত অ'কে আদিত দিব লাগে, বৰষুণৰ পানী সংৰক্ষণ কৰিব লাগে। এতিয়া 4 নম্বৰৰ প্ৰশ্নটোলৈ চোৱা, 4 নম্বৰত দিছে তলত দিয়াবোৰত অমিলটো বাছি উলিয়াই তাত গোল চিনেৰে ঘেৰ দিয়া, ক গা ধোৱা, কাপোৰ ধোৱা, হাতোৰা, মূৰ ফণিওৱা। গা ধোৱা যিটোৰ পানীৰ সৈতে সম্পৰ্ক আছে, কাপোৰ ধোৱা পানীৰ সৈতে সম্পৰ্ক আছে, হাতোৰা পানীৰ সৈতে সম্পৰ্ক আছে, কিন্তু মূৰ ফণিওৱা এইটোৰ পানীৰ সৈতে কোনো সম্বন্ধ নাই, গতিকে এইটো কি হয়, অমিল হয়। আৰু অমিলটো কি কৰিব লাগে, গোল চিনেৰে ঘেৰ দিব লাগে। তো এইটো ধুনীয়াকৈ তোমালোকে কাঠ পেঞ্চিল ব্যৱহাৰ কৰি গোল চিনেৰে ঘেৰ দিবা। অ'কে খ নদী, পাহাৰ, পুখুৰী, নিজৰা, বিল, নদী
যত পানি থাকে, পাহাড় যত হিল থাকে, পুখুরী পানি থাকে, নিজরা পানি থাকে, বিল পানি থাকে। কিন্তু চা ইয়াত পাহাড়টো হচ্ছে অমিল, কারণ পাহাড়ত কোনো পানি না থাকে, পাহাড় থেকে হিল, ওকে। তো এই অমিল, আর অমিলটো কি করব লাগে, গোল চিনিরে গেট দিব লাগে, কাঠ পেন্সিল ব্যবহার করবে তোমালে। গ মাছ, হাঁহ, বান্দর, ঘড়িয়াল, কাজ। মাছ পানিত থাকে, হাঁহ পানিত থাকিব পারে, টানতো থাকিব পারে, বান্দর পানিত না থাকে, ঘড়িয়াল কাজ পানিত থাকে। গতি বান্দরটো হয়েছে অমিল। গ জাহাজ, নাও, রেলগাড়ি, ফেরি। তো জাহাজ, নাও, ফেরি এইকেটার পানির সঙ্গে সম্বন্ধ আছে, কিন্তু রেলগাড়ির পানির সঙ্গে কোনো সম্বন্ধ নাই, ওকে। তো রেলগাড়িটো অমিল। উঙ্গ নার্জি, পদুম, বেট, মেটেকা। পদুম, বেট, মেটেকা এইকেটা পানিত ফুলা ফুল, আর নার্জিটো হয়েছে টানত ফুলা ফুল, গতি এই পানির সঙ্গে সম্বন্ধ নাই, গতি এই অমিল। আর অমিলটো গেট দিবলে কৈছে। এতিয়া পাছত চা, পাছত দিছে পানি দূষিত হওয়ার তিনিটা কারণ লিখা। তো বলা আমি প্রশ্নটোর উত্তর আলোচনা করো। ছাত্রছাত্রীসকল, তোমালোকে পাঁচ নম্বর প্রশ্নটোর উত্তর এনেদরে লিখিবা। পানি দূষিত হওয়ার তিনিটা কারণ হল ক পুখুরীত গা ধুলে, গরু মহে পানি খালে, আর লেতেরা বস্তু পড়ি থাকিলে পানি দূষিত হয়। তারপর খত লিখিবা, নদ নদীত গেলা পচা বস্তু, মরা জীব জন্তু পেলালে নদীর পানি দূষিত হয়। গত লিখিবা, কল কারখানার পৰা উলুয়া পানি নদ নদী, জান জুড়ি, বিল, পুখুরী আদিত পড়লে পানি দূষিত হয়। তো ছাত্রছাত্রীসকল, ভিডিওটো ভাল লাগিলে চ্যানেলটো সাবস্ক্রাইব করবা। আজির কারণে ইমান আসলে, পরবর্তী ভিডিওত আকৌ লগ পাম। আজির ভিডিওটো সর্বাবে ধন্যবাদ।